খাকি পোশাকত পুনৰ কলংকৰ দাগ। খাকি পোশাকৰ আঁৰত কেইটামান ডকাইত ৰূপী আৰক্ষী, কেইটামান খকুৱা আৰক্ষী বিষয়াই নাক কাটিলে আৰক্ষীৰ। দৰমহাৰ টকাৰে নুজুৰে একাংশ আৰক্ষীক, তাৰেই যেন চূড়ান্ত নিদৰ্শন এইকেইটা খকুৱা আৰক্ষী বিষয়া। এইকেইটাৰ মুখকেইখন ভালদৰে মনত ৰাখক, এওঁ পুষ্কল গগৈ, বজালীৰ উপ আৰক্ষী অধীক্ষক পুষ্কল গগৈ। ৰাকেশ পালৰ আশীৰ্বাদত বক্ৰপথেৰে এ পি এছ চিৰ চাকৰি লোৱাৰ অভিযোগ পুষ্কলৰ বিৰুদ্ধে। বক্ৰপথেৰে চাকৰি লোৱা 57 বেটছৰ এ পি এছ এ চি এছক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে, কিন্তু কাৰ কৃপাত গ্ৰেপ্তাৰ নহ'ল পুষ্কল গগৈ। ৰাকেশ কুমাৰ পালৰ নেতৃত্বত যি বিয়াগুম কেছ ফৰ জব কেলেংকাৰী হৈছিলে, তাৰ এজন অন্যতম অভিযুক্ত হৈছিলে পুষ্কল গগৈ। আৰু আজি প্ৰায় এবছৰৰ অধিক সময় পুষ্কল গগৈকে আদি কৰি যি 37 বিষয়াৰ নাম স্পষ্টকৈ মাননীয় ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মা আয়োগৰ প্ৰতিবেদনত উল্লেখ কৰা গৈছিলে, এই লোকসকলক কিন্তু অসম চৰকাৰে কোনো ব্যৱস্থা নলৈ তেওঁলোকক পোহপাল দি ৰাখিছে, আৰু আজি তাৰ ফলাফল আমি দেখা পাইছোঁ। আৰু সেই পুষ্কল গগৈয়ে এইবাৰ পৰিল চি আই ডিৰ জালত। কেৱল পুষ্কল গগৈয়ে নহয়, এওঁ পাটাচাৰকুচি থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অনুপজ্যোতি পাটিৰ, এওঁ ভৱানীপুৰ আৰক্ষী চকীৰ এছ আই দেৱজিৎ গিৰি, এওঁ আকৌ পাটাচাৰকুচি থানাৰ এ এছ আই শশাংক দাস, ধন দাবীৰ অভিযোগত আটক 4 আৰক্ষী বিষয়া। সেয়া 16 আগষ্টৰ ঘটনা। থানালৈ আৰক্ষীয়ে ধৰি বান্ধি আনিছিল চুপাৰী ব্যৱসায়ী ৰবিউল ইছলাম ওৰফে ৰুবেলক। দুটা নিশা থানাত বহুৱাই ৰবিউলক মাৰধৰ কৰাৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে, ৰবিউলৰ বন কৰা যুৱতীকো মাৰধৰ কৰাৰ গুৰুতৰ অভিযোগ এইসকলৰ বিৰুদ্ধে। এছ পিয়ে 5 কোটি টকা দাবী কৰাৰ অভিযোগ, দাবী কৰা ধন নিদিলে ৰবিউলক এনকাউণ্টাৰৰ ভাবুকি। আমাৰ জ্যেষ্ঠ সাংবাদিক বিনয় কলিতাই ফোনত যোগাযোগ কৰিছিল ৰবিউলক। কি ক'লে ৰবিউলে শুনক। কেইদিন ৰাখিলে থানাত, কেইদিন ৰাখিছে থানাত? কোন তাৰিখে উঠাইছিলে? 16 তাৰিখ উঠাইছে। 17 তাৰিখ ৰাখিছে, ৰাতি 18 তাৰিখ 18 তাৰিখ যাব দিছে নেকি? আৰু ঘৰত কাম কৰা ছোৱালী আছিল দুটা, এইটোতো মোক মাৰিছে, বুজিছে? সিহঁতক মাৰিছে? এইটোতো মাৰিছে, বোৱাৰী মোক মাৰিছে। তাৰপিছত আৰু দুটা ল'ৰা বজালি ষ্টাফ গৈছিল, এছ পি পি এছ পি, তাৰপিছত গোটেইবিলাকে মাৰিছে, এছ পি আৰু এছ পি নিজে ডিমেণ্ড কৰিছিল পেছাদাৰ। কিমান পইচা ডিমাণ্ড কৰিছিলে? থানাৰ পৰা ওলাই আহি ৰবিউলে চি আই ডিত ৰুজু কৰিলে এটা গোচৰ। চি আই ডিৰ গোচৰ নম্বৰ 14/23। 11টাকৈ ধাৰা সন্নিৱিষ্ট হৈছে এই গোচৰটোত, আৰু তাৰ পিছতেই চি আই ডিৰ এটা বৃহৎ দল ৰাওনা হৈছিল বজালীলৈ। বজালীত নিশাটো জেৰা কৰে ঘোষখোৰ আৰক্ষী বিষয়াক, আৰু তাৰ পিছতেই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, ৰিজাৰ্ভ ক্লোজ কৰা হৈছে অভিযুক্ত আৰক্ষীক। বজালীৰ এছ পি সিদ্ধাৰ্থ বুঢ়াগোহাঁয়ো আহিব তদন্তৰ আওতালৈ। বজালী জিলাৰ এছ পি আৰু বজালী জিলাৰ আৰক্ষীৰ ওপৰত এটা অৰ্থনৈতিক অপৰাধ সংক্ৰান্তীয় বিশেষ তথ্য আমাৰ পোহৰলৈ আহিছিল, সেইবাবে আজি আমি এই বজালীৰ এছ পি ডি এছ পি বা বিভিন্নজনক আজি আমি ৰিজাৰ্ভত ক্ল'জ কৰিছোঁ। বিভিন্নজনৰ ট্ৰান্সফাৰ অৰ্ডাৰো গধূলি ওলাব, আৰু এওঁলোক সকলোৰে বিপক্ষে চি আই ডিত এটা বিশেষ গোচৰ ৰুজু কৰা হৈছে, আৰু চি আই ডি গোচৰৰ ওপৰত ব্যৱস্থা অনুসৰি তেওঁলোক হয়তো গ্ৰেপ্তাৰো হ'ব পাৰে। মানে মই এইটোকে কৈছোঁ যে মানে তেওঁলোক গ্ৰেপ্তাৰো হ'ব পাৰে আৰু গ্ৰেপ্তাৰৰ সংখ্যা বাঢ়িবও পাৰে। আজি আমি এছ পিৰ বিপক্ষেও আমি একশ্যন লৈছোঁ। আৰু তাৰ কিছু সময়ৰ পিছতেই আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ টুইট। আমাৰ হাতত পৰা তথ্য অনুসৰি পুষ্কল গগৈয়ে 2 কোটি টকা লৈছিল চেকত আৰু 10 লাখ টকা নগদ। কেৱল এই 4 আৰক্ষী বিষয়াই নহয়, অতিৰিক্ত আৰক্ষী অধীক্ষক গায়ত্ৰী সোণোৱালৰ দেহৰক্ষী ইঞ্জামামুল হাছান, বজালীৰ আৰক্ষী অধীক্ষকৰ গাড়ী চালক দীপজয় ৰয় আৰু পাৰ্ট টাইম গাড়ী চালক নাবিৰ আহমেদকো আটক চি আই ডিৰ।
এনে একাংশ আৰক্ষীৰ বাবে এতিয়া লজ্জিত সমগ্ৰ অসম আৰক্ষী বিভাগটো। ব্যুৰো ৰিপৰ্ট, এনকে টিভি।